তো বন্ধুসকল আজিৰ কেকটোত এটা বহুত ধুনীয়া ইউনিক ডেকোৰেশ্যন কৰি দেখাম আপোনালোকক আৰু কেকটোত দেখাম মই কেনেকৈ বস্তুবিলাক ঢালিছোঁ কেনেকৈ কি কৰিছোঁ গোটেইখিনি মই গাৰ্নিছ দি ফ্লাৱাৰ বনোৱা আপোনালোকে দেখি আছে গাৰ্নিছ দি ফ্লাৱাৰ মই বনাই দেখাম আৰু মই আপোনালোকক এই কেকটোত একদম পাইনাপল চেৰি দি ডেকোৰেশ্যন কৰি দেখাম আৰু ডেকোৰেশ্যনবিলাকো বাকিও মই বহুতখিনি কথা আপোনালোক বুজাম তো কেকটো গোটেইটো চাব তেনেহ'লে বলক আজিৰ ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ হেল্ল' বন্ধুসকল আশা কৰোঁ আপোনালোকৰ খবৰ নিশ্চয় ভাল তো বন্ধুসকল মই প্ৰথমে চকলেটখিনি বনাই দেখাম আপোনালোকক আৰু কেকটো ফ্লেভাৰ আছিলে ফ্ৰেছ ফ্ৰুট আৰু মই লেয়াৰিংটো কৰি থৈছোঁ একো নাই লেয়াৰিংটো আপোনালোকক মই কৈ দিম পাছত বাৰু আৰু মই প্ৰথমে ধুনীয়াকৈ মই চকলেট গাৰ্নিচিংখিনি বনাই দেখাম লেয়াৰিংটো মানে কি নৰ্মেল স্পঞ্জটো মই লেয়াৰত ডিভাইড কৰিছোঁ আৰু তাত হোৱাইট ক্ৰীম দিছোঁ তাত ধুনীয়াকৈ চুগাৰ চিৰাপ চ'ক কৰি হোৱাইট ক্ৰীম দিছোঁ তাৰপাছত ফ্ৰেছ ফ্ৰুট কেইটামান কাটি মই ঢালিছোঁ ঢালি পেলাই মই ফ্ৰিজত থৈছোঁ তো বন্ধুসকল দেখিছে মই আপোনালোকক এই যিটো গাৰ্নিছ বনাই থকা আপোনালোকে দেখিছে মানে মই সেইটো দি আপোনালোকক ফ্লাৱাৰ ৰ'জেছ বনাই দেখাম চকলেট দিয়ে ইজি আপোনালোকে ৰ'জেছ বনাব পাৰিব ভালকৈ চাওক খালি ভালকৈ চালে আপোনালোকে শিকিব মই নৰ্মেল ডাৰ্ক চকলেট গৰম কৰিছোঁ আৰু বাটাৰৰ ওপৰত ঢালিছোঁ ঢালি পেলাই ছিটখনৰ ওপৰত দেখিছে ড্ৰপ কৰিছোঁ তাৰপাছত ওপৰত মই ছিটটো দি পেলাই অকণমান টেপ কৰিছোঁ তাৰপাছত চাওক মই ছিটটো এখন হাতে উঠাই দিম আৰু দুটা ভাগত ডিভাইড কৰি দিলোঁ তো বন্ধুসকল আপোনালোকে চিম্পল এনেকৈ কৰিলেই হ'ল তাৰপাছত দেখিছে মই পকাই দিলোঁ মানে আপোনালোকেও এনেকৈ কৰি পেলাই পকাই দিলেই হ'ল পকাই দিয়াৰ পাছত আপোনালোকে ধুনীয়াকৈ টেপ লগাব টেপ লগোৱাৰ পাছত ফ্ৰিজত থ'ব লাগিব ধুনীয়াকৈ ঠাণ্ডা হ'ব তাৰপাছত আপোনালোকে ৰ'জেছ বনাব পাৰিব বাকী কামখিনি আপোনালোকে লাহে লাহে দেখিব মই কেকটোত কেনেকৈ কৰোঁ আৰু কেকটো দেখিবলৈও বহুত ধুনীয়া লাগিছিলে কাষ্টমাৰে মানে মোক অৰ্ডাৰটো দিছে ফ্ৰেছ ফ্ৰুট 3 kg কেক আৰু তাত মেছেজ একো লিখিব দিয়া নাছিলে আৰু মই কেকটো ধুনীয়াকৈ আপোনালোকক বনাই দেখাম দেখিছে দুটা ছিটত মই ধুনীয়াকৈ ছেম কৰি লৈছোঁ মানে প্ৰথমে আপোনালোকক মই এবাৰ দেখাইছোঁ ছেম আকৌ এটা ছিটত মই লৈছোঁ লৈ পেলাই মই তাতো ছেম আপোনালোকে দেখিছে ডাৰ্ক চকলেট মই ধুনীয়াকৈ ড্ৰপ কৰিছোঁ আৰু বাটাৰৰ ওপৰত মই ভৰাই লৈছোঁ মেল্ট কৰি বেছি গৰম কৰি নল'ব চকলেট আগতেও মই কেকবিলাক বনালে বাৰে কৈ থাকোঁ তো যোনে মোৰ ভিডিঅ' চাই থাকে তেখেতসকলে গম পায় তো তেখেতসকলে আৰু যোন নতুন হয় তেখেতসকলে গম নাপায় চ' মই আকৌ এবাৰ কৈ দিছোঁ চকলেটটো গৰম বেছিকৈ কেতিয়াও নকৰিব বেছিকৈ গৰম কৰিলে আপোনাৰ চকলেটটো ধৰি থওক বহুত টাইম লাগিব শুকাবলৈ আৰু আপোনালোকে এনেকুৱা ছিটৰ চকলেট বনাব নোৱাৰিব মানে যিটোৱে পকোৱা চকলেট আপোনালোকে বনালে ডিষ্টাৰ্ব পাব তো দেখিছে মই কি ধুনীয়াকৈ বনাইছোঁ আপোনালোকে ছেম এনেকৈ বনালেই হ'ল আৰু বনোৱাৰ পাছত আপোনালোকে ফ্ৰিজত থ'ব লাগিব থোৱাৰ পাছত আপোনালোকে ঠাণ্ডা হ'ব দিব লাগিব ভালকৈ যিমানে চকলেট ঠাণ্ডা হ'ব চাইনিংটো সিমানে আহিব আৰু দেখিবলৈও সিমানে ভাল লাগিব তো বন্ধুসকল দেখিছে মই এটা ছিট যিখিনি মই ফ্লাৱাৰ বনাম সেইকাৰণে মই এটা ছেম চকলেট ছিটেই লৈছোঁ লৈ পেলাই সেইটো মই কাটি লৈছোঁ সৰু টুকুৰাকৈ আপোনালোকে দেখিব পাৰিছে আৰু ফুল বনাবৰ কাৰণে যিখিনি চকলেট মই পকাই থৈছিলোঁ চকলেটখিনি আপোনালোকে দেখিব পাৰিছে একদম ধুনীয়াকৈ কোল্ড হৈ গ'ল কোল্ড হৈ যোৱাৰ পাছত মই চকলেটখিনি খুলি ল'লোঁ তাৰপাছত আপোনালোকে দেখিব পাৰিছে মই যিটো টুকুৰা কৰি ছিট কাটি থৈছিলোঁ সেই ছিটটো মই ষ্টেণ্ডৰ ওপৰত বহোৱাৰ পাছত দেখিছে মই ধুনীয়াকৈ লিকুইড যিটো ডাৰ্ক চকলেট হয় সেইটো মই ঢালি পেলাই মই দেখিছে যিখিনি মই চকলেট গাৰ্নিচিং বনাই যিটো গোলাপৰ পাহৰ নিচিনা হৈছে আপোনালোকে দেখিছে আৰু মই ধুনীয়াকৈ সেইটো একদম পাহটো এপাহ মই ধুনীয়াকৈ চবফালে মই দি গৈ আছোঁ আপোনালোকে দেখিছে চকলেটটো লিকুইড ফৰ্মটো মই ঢালি পেলাই মই তাত জইন দি গৈ আছোঁ আৰু আপোনালোকে ছেম এনেকৈ কৰিলেই হ'ল আপোনালোকেও চকলেট গাৰ্নিচিং দি ইজি ফ্লাৱাৰ বনাব পাৰিব তাৰপিছত দেখিছে তাত অকণমান মই স্প্ৰিংকল ঢালি দিলোঁ যিখিনি লিকুইড ফৰ্মত মই ঢালিছিলোঁ সেইখিনিত মই ধুনীয়াকৈ স্প্ৰিংকল ঢালিলোঁ ঢালাৰ পাছত থৈ দিলোঁ থোৱাৰ পাছত আকৌ ছেম মই লৈছোঁ যিটো ছিটত কাটি থৈছোঁ সেই ছিটটো লৈছোঁ তাতে মই ছেম বনাই গৈছোঁ আপোনালোকে খালি ধুনীয়াকৈ চাই যাওক কোনো মানে এনেকুৱা যে নহয় আপোনালোকে নোৱাৰিব চিম্পল একদম আপোনালোকে ট্ৰাই কৰি চাব বহুত ধুনীয়াকৈ আপোনালোকেও বনাব পাৰিব আৰু এইটো চকলেট এবাৰ বনাই চালে মানে কেকত দিয়াৰ পাছত আপোনালোকে দেখিব কেকটো লুকেই চেঞ্জ হৈ যায় ইমানেই ধুনীয়া লাগে দেখিবলৈ আপোনালোকে গম পাইছে বন্ধুসকল আপোনালোকে ভিডিঅ'সমূহ চাই কিন্তু লাইক কৰিব পাহৰি যায় লাইক কৰিব আৰু এটা ধুনীয়া কমেণ্ট কৰিব কমেণ্টটো কৰিলে আৰু এটা ধুনীয়াকৈ ভিডিঅ' বনাবলৈ বহুত ভাল লাগিব তো বন্ধুসকল দেখিছে মই ধুনীয়াকৈ বনাই লৈছোঁ আৰু যোন মোৰ চেনেলত নতুন হয় গাইজ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব এনেকুৱা নতুন কেক ৰেচিপি নতুন কেক ডিজাইনসমূহ আপোনালোকে চাব পাব আৰু যোন নতুন হয় তেখেতসকলে মানে ছাবস্ক্ৰাইব কৰাৰ লগতে থকা বেল আইকনটো অল কৰি দিব তেতিয়া মই যেতিয়াই ভিডিঅ'সমূহ দিওঁ আপোনালোকে ন'টিফিকেশ্যন পাব আৰু ভিডিঅ'সমূহ লগতে চাব পাৰিব তাৰপাছত দেখিছে মই ফুল টোটেল 3 পাহ বনাইছোঁ আৰু গোটেই 3 পাহ মই আপোনালোকক বনাই দেখাইছোঁ কেনেকৈ বনাইছোঁ ন আপোনালোকে চাওক এপাহৰ পাছত এপাহ মই অলপ হ'লেও বেলেগকৈ বনাই দেখাইছোঁ আপোনালোকে নাভাবিব একেটাকে বনাই দেখাই আছে কিন্তু নহয় গোটেই কিবা ফুল অলপ হ'লেও বেলেগকৈ আছে আৰু দেখিবলৈও বেলেগ লাগিব আপোনালোকে কেকত দিলে গম পাব আৰু চকলেটখিনি দেখিছে কি ধুনীয়া পাতলা হৈছে আৰু মই মানে এটা ড্ৰপত দুটা ছিট দি দুটা জইন কৰি বনাইছোঁ তো আৰু পাতলা হৈছে আৰু এনেকুৱা হ'লে ফুল বনাবলৈ বহুতে ধুনীয়া লাগে আৰু জইনবিলাক আপোনাৰ দিওঁতে বহুত ধ্যান দি দিব মই কেনেকৈ দিছোঁ চাওক মানে যিপাহ ফুল আপুনি বনাব সেই ফুলপাহত আপুনি চকলেটৰ পাহিবোৰ ভালকৈ বহাব লাগিব তেতিয়াহে আপোনাৰ চকলেটটো মানে ফ্লাৱাৰটো বহুত ভালকৈ বনি আহিব তো দেখিছে মই চকলেট দি গৈছোঁ আৰু লগাই গৈছোঁ তো আপোনালোকেও মনত ৰাখিব আপোনালোকে লিকুইড ডাৰ্ক চকলেট দিবই লাগিব
নহ'লে আপোনালোকে এনেকুৱা চকলেট বনাব নোৱাৰিব, মানে এনেকুৱা ফ্লাৱাৰ চকলেট বনাব নোৱাৰিব। তো দেখিছে মোৰ এপাহো ৰেডি হৈ গ'ল। ৰেডি হোৱাৰ লগত মই ধুনীয়াকৈ মই স্প্ৰিংকল ঢালি দিলোঁ আৰু মোৰ চকলেট গাৰ্নিচিংখিনি ধুনীয়াকৈ মই ৰেডি কৰি ল'লোঁ, মানে ফ্লাৱাৰখিনি ৰেডি কৰি ল'লোঁ। ৰেডি কৰি মই ধুনীয়াকৈ ফ্ৰিজত ৰাখি দিছোঁ। ফ্ৰিজত ৰাখিছোঁ মানে একদম ঠাণ্ডা হ'ব লাগিব, তেতিয়াহে মানে চাইনিং আহিব আৰু কেকত দিলে বহুতে দেখিবলৈ ধুনীয়া লাগিব। তো ফ্ৰেণ্ডছ, মই যেতিয়া আপোনালোকক কৈছিলোঁ যে মই লেয়াৰিংটো কৰি ৰাখিছিলোঁ আৰু কেকটো আছিলে বক্স টাইপত, মানে স্কুৱেৰ টাইপত। তো স্কুৱেৰে মই বনাই দেখাই আছোঁ আৰু মই লেয়াৰিংটো ধুনীয়াকৈ কৰি থোৱাৰ পাছত মই ক্ৰীম চ্ৰীম ধুনীয়াকৈ বনাই ল'লোঁ। বনোৱা হোৱাৰ পাছত আপোনালোকক মই জাষ্ট ফিনিচিংটো কৰি দেখাম আৰু যোনে যোনে কেক ফিনিচিং কৰিব নোৱাৰে ধুনীয়াকৈ চাওক, আপোনালোকেও শিকিব পাৰিব বহুত ধুনীয়াকৈ ফিনিচিং কৰা আৰু ফিনিচিং কৰিব জানিব লাগিব, তেতিয়াহে কেকটো দেখিব ভাল লাগিব। আৰু মই কেনেকৈ ফিনিচিং কৰোঁ মই প্ৰত্যেকটো ভিডিঅ'ত মই দেখাই দিওঁ, কাৰণ বহুতে নতুন নতুন আহিব চাবলৈ, তো তেখেতসকলৰ কাৰণে বহুত ইজি হ'ব, মানে শিকিব পাৰিব। তো যোনে চাই তো যোনে পায় প্ৰব্লেম নাই, যোনে নোৱাৰে তাৰ বাবে মানে অলপ হেল্পফুল হ'ব। মানে ফিনিচিং কেনেকৈ কৰে কেকবিলাক আপোনালোকে চাব লাগিব, তেতিয়াহে আপোনালোকে কেকবিলাক ফিনিচিং কৰিব পাৰে। আৰু যদি কেকটোৱে আপুনি ফিনিচিং কৰিব নাজানে, বেলেগ ডেক'ৰেশ্যন শিকি লাভ নাই, প্ৰথমে শিকিব লাগিব কেকটো ফিনিচিং কৰা। আৰু কেকটো ফিনিচিং কৰিব যেতিয়াই আপুনি পাৰিব, লাহে লাহে আপুনি ডেক'ৰেশ্যনবিলাকো লাহে লাহে শিকি গ'লে হ'ল, কৰিব পাৰিব। কেক বনোৱা ইমান ইজি ভয় বুলি নাভাবিব, বহুতেই টান হয় আৰু এটা ভিডিঅ' বনাবলৈও তেনেকুৱা বহুতেই টাইম লাগে। চ' আপোনালোকে বহুতখিনি ছাপোৰ্ট কৰিছে, এনেকৈ ছাপোৰ্ট কৰি যাব সদায়। আৰু আগলৈকো মই নতুন নতুন বহুত ধুনীয়া ধুনীয়া কেকৰ ভিডিঅ' আপোনালোকৰ ওচৰত শ্বেয়াৰ কৰিব পাৰিম। তো দেখিছে মই গোটেইফালে মানে ক্ৰীমবিলাক কেকটোত লগালোঁ ধুনীয়াকৈ। চবফালে লগোৱাৰ পাছত মই চাকুখন, যিখন চাকু দি মই কাম কৰি আছোঁ সেইখন চাকু দি মই এক্সট্ৰা যিমানখিনি ক্ৰীম মানে য'ত ওলাই আছিলে মই সেইখিনি ধুনীয়াকৈ কাটিলোঁ। কাটাৰ পাছত মই গৰম পানীত চাকুটো ডিপ কৰিছোঁ, ডিপ কৰি ফাইনেল ফিনিচিংটো দিছোঁ। আৰু ছাইডত মই নৰ্মেল টাচপাতে ইউজ কৰোঁ, তো মই টাচপাত ইউজ কৰিছোঁ। আপোনালোকে ATM কাৰ্ড বা ATM কাৰ্ড মানে এইটোৱে কৈছোঁ যে যাৰ বেয়া ATM কাৰ্ড হওক বা বেলেগ যেনেকুৱা ATM কাৰ্ডৰ নিচিনা আছে তেনেকুৱা থাকক, বা নৰ্মেল যিবিলাক গাৰ্নিচিং বনোৱা দেখাইছোঁ ভিডিঅ'ত মানে ছিটবিলাক, সেনেকুৱা ছিট কাটি আপোনালোকে নৰ্মেল বনাব পাৰে। টাচপাতে লাগিব বুলি কোনো কথা নাই, আপোনালোকে যেনেকুৱা মন তেনেকুৱা কাৰ্ড লৈ ধুনীয়াকৈ ফিনিচিং কৰিব পাৰিব। মোৰ ফাইনেলি ফিনিচিংটো হোৱাৰ পাছত মই বেছখন ধুনীয়াকৈ ক্লিন কৰিলোঁ। কৰাৰ পাছত তাৰপাছত দেখিছে মই ওপৰত হোৱাইট মানে যিটো নিউট্ৰেল জেল আহে, নিউ জেল আহে, সেইটো মই ঢালিছোঁ। কাৰণ ফ্ৰেছ ফ্ৰুট আছিলে, কোনো কালাৰ ব্যৱহাৰ নকৰোঁ মই, সেইকাৰণে মই ধুনীয়াকৈ নৰ্মেল ফ্ৰেছ ফ্ৰুটৰ জেলটো মানে যিটো হোৱাইট জেল আহে, আমি হোৱাইট জেলে ঢালোঁ। তো হোৱাইট জেলটো মই ধুনীয়াকৈ ওপৰত ঢালিলোঁ, যিমানখিনি লাগে মই চবফালে মানে চাকু দি সমান কৰিলোঁ। সমান কৰাৰ পাছত দুইফালে মই কেনেকৈ মানে জেলটো বেছি থাকিব নালাগিব, বেছি থাকিব দিলে জেলটো বেয়া হ'ব। চ' মই বেছিকৈ থাকিব দিয়া নাই, যিমানটো জেল লাগে মোক গোটেই কেকটোত সেই সিমানখিনি জেল ৰাখিছোঁ। বাকীখিনি এক্সট্ৰাখিনি মই চাকুখন দিয়ে মই ডব্বাত মই ৰিমুভ কৰি দিছোঁ। আপোনালোকে দেখিব পাৰিছে। আপোনালোকে চিম্পল জেল ঢালিলে ধুনীয়া, এনেকুৱা জেল ঢালিব, এনেকুৱা নহয় যে আপোনালোকে ক্ৰাছ এসোপা ঢালি দিব। বা বহুতে দেখিছোঁ মানে যিবিলাক জেল কেক বনায় তেখেতসকলে কি কয় পাইনাপল বা মানে পাইনাপল ক্ৰাছ হওক বা মেংগ' ক্ৰাছ হওক, ক্ৰাছ ঢালি দিয়ে। ক্ৰাছ ঢালিলে কেকটো দেখিব ভাল নালাগিব। আপোনালোকে এনেকুৱা নিউ জেল কিনি ল'ব, তাত লাগিলে আপোনালোকে ক্ৰাছ মিলাই ঢালিব পাৰিব, সেইটো প্ৰব্লেম নাই। বাকী যিবিলাক হোম বেকাৰ্ছ হয় তেখেতসকলে বহুতেই মই দেখিছোঁ মানে ক্ৰাছটো মিলাই ডাইৰেক্ট ঢালি দিয়ে। তো ক্ৰাছটোত মিলাই ঢালি দিয়াৰ পাছত মানে অলপ পাছতে চাইনিংটো যায়গৈ, একো প্ৰব্লেম নাই, বেয়া নহয়। কোনোবাই নাপাবও পাৰে কিনিবলৈ বা নাজানিবও পাৰে, সেইটো কাৰণে মই কৈ দিছোঁ। আপোনালোকে যদি সেইটো ঢালিলে মানে অলপ পাছত চাইনিংটো যাবগৈ, কেকটো দেখিব ভাল নালাগিব। তো যদি আপোনালোকে ক্ৰাছো ঢালে অ'কে ফাইনেল, কোনো প্ৰব্লেম নাই, ফাইনেল লুকটো আপোনালোকে ভালেই লাগিব। কিন্তু আপোনালোকে নিউ জেলত মিক্স কৰি ঢালিব ক্ৰাছটো, তেতিয়া আৰু ধুনীয়া লাগিব, খাবলৈও টেষ্টটো ধুনীয়া লাগিব। তো মানুহসকল দেখিছে মই গোটেই ছাইডত মই ঢালিলোঁ, ঢালি জেলটো মিলাই ল'লোঁ। মিলাই পেলাই মই ছাইডত যিকেইটা মোৰ গাৰ্নিছ বাচিছিলে, মানে ফুল বনোৱাৰ পাছত অলপমান গাৰ্নিছ বাচিছিলে ন, তো সেইখিনিয়ে মই দেখিছে ছাইডৰ মানে বটমটোত মই কেকৰ বেছখনৰ ওপৰত মই বৰ্ডাৰ দি মানে নৰ্মেল ক্ৰীম দি দিয়া নাই, সেয়ে মই চকলেটখিনি দিয়ে দিছোঁ। আপোনালোকে দেখিব পাৰিছে আৰু দেখিবলৈও মানে ভাল লাগিব। তাৰপাছত ওপৰত মই যিটো ট্ৰফল গানাছ থাকে, সেই গানাছখিনি মই ধুনীয়াকৈ কণ বনাই ঢালিছোঁ। ঢালি পেলাই আপোনালোকেতো দেখিছে মই কেনেকৈ কৰিছোঁ। জাষ্ট মই ডিজাইন কৰিব লাগিছিলে, কোনো ডিজাইন মোক ইয়াত অৰ্ডাৰত কোৱা নাছিল, মই নিজে ডিজাইনটো কৰি দিছোঁ। আৰু মই যিটোবিলাক ডিজাইন কৰি আছোঁ চব মই নিজৰ মতে, আৰু মই আপোনালোকক কওঁৱেই নিজৰ মতে ডিজাইন কৰোঁ। আৰু দেখিছে চকলেটবিলাক কি ধুনীয়াকৈ মই যিখিনি গাৰ্নিচিং মানে ফ্লাৱাৰ বনাইছিলোঁ ধুনীয়াকৈ ঠাণ্ডা হৈ গ'ল, দেখিবলৈ কিমান কিউট লাগিছে, মানে ধুনীয়া লাগিছে। আপোনালোকে দেখিছে একদম ছেম ফুলৰ নিচিনা লাগিছে। আৰু মই 3টা ড্ৰপ কৰিছোঁ।
ড্ৰপ কৰাৰ পাছত তাৰ ওপৰে মই ফ্লাৱাৰ কিপা বহাই গৈছোঁ বহাই যোৱা আপোনালোকে দেখিব পাৰিছে আৰু এনেকুৱা ফ্লাৱাৰ ঢালিলে তাৰ তলত ক্ৰীম মই যেনেকৈ কৰিছোঁ ছেইম আপোনালোকে কৰিব একদম আপোনালোকৰো এনেকুৱা বিউটিফুল ফ্লাৱাৰ বনি ৰেডি হৈ যাব তাৰপিছত দেখিছে মই চেৰি দিম আৰু পাইনাপল শ্লাইচ দিম কাৰণ ফ্ৰেছ ফ্ৰুট কেক আছিলে আৰু কাষ্টমাৰে কৈছিলে বেলেগ ফ্ৰুট একো নালাগে অনলি চেৰি এণ্ড পাইনাপল লাগিব বুলি কৈছিলে পাইনাপল শ্লাইচ যিটো আমাৰ ডাব্বা আমি কিনি আনো আগৰ ভিডিঅ' যোনে চাইছে তেখেতসকলে জানে তো তাৰপিছত দেখিছে মই চেৰি ইউজ কৰোঁ পাই কেকতো আৰু এইটো কেকত কাষ্টমাৰে কৈছে তো আৰু ভাল লাগিছে তাৰপিছত দেখিছে মই ধুনীয়াকৈ চেৰি যিটো ড্ৰপ দিছোঁ ড্ৰপৰ চাইডে চেৰি দি গৈছোঁ আৰু চাইডত মানে ড্ৰপকেইটাৰ ওপৰত মই পাইনাপল শ্লাইচ আপোনালোকৰ পাইনাপল শ্লাইচ দেখিছে মই এইটো মানে ৰেডিমেড আহে ৰেডিমেডটো কিনা ঢালিছোঁ আপোনালোকে নৰ্মেল যিবিলাক পাইনাপল আপোনালোকে ঘৰত খাবলৈ আনে বা হোম বেকাৰ্ছ হয় তেখেতসকলে এনেকুৱা পাইনাপল যদি নাপায় যিটো ঘৰত খাবলৈ অনা হয় সেইটো ঢালিব পাৰিব ধুনীয়াকৈ আপোনালোকে খালি বাকলিটো গুচাই ল'ব গুচোৱাৰ পাছত ছেইম মই যেনেকৈ শ্লাইচ কৰিছোঁ তেনেকৈ শ্লাইচ কৰিব আপোনালোকে কৰি পেলাই আপোনালোকে সৰু পিচ কৰি টুকুৰা কৰি আপোনালোকে কেকৰ ওপৰত আৰামছে ডিজাইন কৰিব পাৰিব কোনো প্ৰব্লেম নাই তো তাৰপাছত দেখিছে মই যিটো ড্ৰপ দিছিলোঁ ড্ৰপৰ ওপৰত মই পাইনাপল শ্লাইচখিনি ঢালিছোঁ আৰু যিবিলাক মানে যিটো ছাইডত হয় মই চেৰিখিনি ঢালিছোঁ আৰু যিখিনি মোৰ চকলেট বাচিছিলে মই গোটেইখিনি চকলেট এড কৰিম মানে তো তাৰপাছত দেখিছে মই ড্ৰপকেইটা পিছত সেই মই ছেইম ফ্লাৱাৰ বনোৱা চকলেটখিনিয়ে যিখিনি বাচিছিলে মই ধুনীয়াকৈ ঢালি গৈছোঁ আপোনালোকে ডেক'ৰেশ্যনবিলাক কৰোঁতে আপোনালোকে ধ্যান দি চাব একদম ইজি হয় কেক ডেক'ৰেশ্যন কৰিবলৈ খালি আপোনালোকে কেকটো ফিনিচিংটো ধুনীয়াকৈ কৰিব লাগিব তাৰপাছত আপোনালোকে ডেক'ৰেশ্যনটো ধুনীয়াকৈ শিকিব লাগিব কি মোৰ ভিডিঅ' আপোনালোকে যদি চাই থাকে ধুনীয়াকৈ আপোনালোকে শিকি যাব ডেক'ৰেশ্যন কৰা আৰু নতুন কেকবিলাক আপোনালোকে গম পাব কেনেকৈ মই বনাওঁ তো ফাইনেলি কেকটো মানে ৰেডি হৈছে তাৰপাছত দেখিছে মই গ'ল্ড কালাৰ বলছ আছিলে বলছখিনি মই ধুনীয়াকৈ চবফালে ঢালি দিলোঁ এটা দুটাকৈ আৰু ফাইনেলি কেকটো আপোনালোকে ক'ব কেনেকুৱা লাগিছে আৰু যোন মোৰ চেনেলটো নতুন হয় গাইজ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব কেকটো বহুতে ধুনীয়া লাগিছিল আপোনালোকক মই ভালকৈ দেখাই দিছোঁ একদম ওচৰৰ পৰা তো চাওক ফুলকেইপা গোটেইকেইপা যিকেইপা মই ফুল বনাইছোঁ অলপ হ'লেও বেলেগ দেখিবলৈ হয় আপোনালোকে দেখিব পাৰিছে প্ৰথম ফুলপাহ বেলেগ ছেকেণ্ড ফুলপাহো বেলেগ থাৰ্ড ফুলপাহো বেলেগ তো আপোনালোকে যদি ভিডিঅ'টো মানে ভাল লাগিছে মানে কেকটো যদি ভাল লাগিছে তেনেহ'লে লাইক কৰিব নাপাহৰিব তো বন্ধুসকল আজিলৈ ইমানেই আছিল আৰু এটা নতুন ভিডিঅ' নতুন কেক ৰেচিপিৰ লগত বহুত সোনকালে লগ পাই আছোঁ তেতিয়ালৈকে বাই